মই বস্তু দিবি গৈছিলোঁ মই আহি কিনে মই ৰেষ্টে পোৱা নাই বেগ টু বেগ মোৰ এতিয়া কাম চলি আছে মানে কিবা কিবি
Kalau personal kamu sulit sih. Itu dua duit mana suruh korot deh. Birthday ya sebenarnya duitnya kayak birthday. Birthday kayak program orang kan ya. Atau dari bisa tar next atau bihua hil no. Tapi ini tar right sih, enaknya kau jual nazar orang itu. Right apa jaga ini kau jam right. Notice aja orang kuri baru. Notice lah kayak kuri baru. Notice hei gol nih, dong gol nih, dong dong beli. Hei itu notice tuh malah allah right kuri baru sih. Itu allah bujaya allah ikini allah. Mereka ambil lagi sejil kuri lo, tapi set kuri baru right. Itu bagi tuh gudeg ini korah hole. Speedy jawab mana sih? Speedy golu, ladak jawab mana sih? Ladak golu. Bagi gudeg ini jod jawab mana sih? Mereka rider kan ya, sok golu. Kenya kumari jawab mana sih? Kenya kumari golu. India keke golu already. Baru itu notice aja. Notice tuh ekbar yang maritim. Ini itu yang mana gari lom no? Gari lom bukan itu korin. Aku tuh bukulah. Hei, ne? Hai. Itu blog sama. Itu kita blog. Blogger itu sama aja. Dia ঠিক আছে ভাই ভাল লাগিলে লগ পাই ঠিক আছে মই লগ মানে যাওয়ে দোকান কিবা বসলো পড়া না ঠিক আছে দিয়া লগ পাই থাকিম দিয়া লগ পালো বেগা যাক তো এক্সাক্ট মানে ভিডিও জেনে কা দেখো না ভিডিও জেনে কা ফটো কই থাকে মানে মানে ক্লিয়ার লাগিলে মানে ভাবি আছে মই একদিন বিকাশ লগ বিকাশ লগ বলে বিকাশ লগ বলে মানে এস তো না জানো এস তো মেবি মুনিস না হবো বারে এক্সাক্ট মই বিকাশ যাও বলি কইছো তো ইয়ারে কিবা শপিং কইলে আইছে ইয়ারে রূপনগর তো রুম আছে মেবি তো কিবা বজা কইব আইছে তো লগ পালো তো আজি মানে লাস্ট মই কিন্তু শিলং গৈছো এটা ভিডিও বনাইছো লাস্ট তো এতিয়া এইটো ভিডিও বনাইছো আজি পুরা হ্যাপি মানে লগ পালো তো আপনি আশা করো যে ভিডিওটো মম দিব বলে তো এনেকে মানে মই সেলফি চাই বিকাশে লগ পালো অহা নাই কিন্তু যাক মানে লগ পাব মন আছিলে এজ এ ব্লগাৰ তো এজ এ ব্লগাৰ মানে বহুত কষ্ট কৰি হেঁটি হেঁটি বহুত কষ্ট কৰি পিনে উঠিছে তিনি বছৰ চাৰি বছৰ কষ্ট কৰি পিনে উঠিছে তো সেইটো কাৰণে মানে মই অলপ কষ্ট কৰিবলৈ ট্ৰাই কৰিছোঁ তো কষ্ট কৰিবলৈ জাষ্ট মানে এটা লগ পাই যোনটো ইনস্পিৰেশ্যন পাওঁ যোনটো মানুহে লগ পাই লগালগ তাক লগ পাইছোঁ লগালগ মানে তোমাৰ লগালগ ফ্ৰেণ্ড লগ পাইছে ফ্ৰেণ্ড বুলি নহয় যাতে এটা ছাকচেছ লাগে লাইফত তো সেই ছাকচেছটোৰ কাৰণে তো গাইজ আজি যদি ইমানটোৱে আছিলে আমি লগ পাইছিলোঁ সেই তাত বাইক এড থৈ গৈছিলোঁ গোটেই দিনটো পাৱাৰ কি ফ্লাৱাৰ ব্লুক বুক ষ্টল বুলি তাত লগ পালোঁ তো নেক্সট টাইম যদি আকৌ লগ পাওঁ বিকাশক কল কৰিম কেতিয়াবা যদি ফ্ৰী টাইম থাকে মানে বিকাশে ফ্ৰী টাইম মানে মোৰ ফ্ৰী টাইম নহয় তো লগ পালে ভাল লাগিব তো গাইজ যদি যদি ইমানটোৱে শেষ কৰি দিওঁ তেনেকৈ ভাল লাগিলে কথা পাতি সঁচাকৈ বহুত ভাল লাগিলে তো কেনেকুৱা লাগিলে বিকাশক লগ পাই হে ভাল লাগিলে দেখাতকৈ বহুত দুখৰ দেখাতকৈ